আপোনালোকে গুগল পে, ফোন পে আদিটো ইউজ কৰিয়ে থাকে, যি ইউজ কৰি অতি সহজতে পইচা লেনদেন কৰিব পাৰি। কিন্তু কেতিয়াবা টকা পঠাব লোৱাৰ সময়ত UPI OTP সময়ত নাহে বা সৰু সৰু ধেৰ ট্ৰেনজেকশ্যন হৈ যায়, যাৰ বাবে পাছবুকখন আপডেট কৰাটো সম্ভৱ নহয় বা কিছুমান ট্ৰেনজেকশ্যন আপুনি শ্ব' কৰিব নিবিচাৰে, মানে লুকুৱাই থ'ব বিচাৰে, কিন্তু একাউণ্ট ষ্টেটমেণ্টত দেখা পোৱা যায়। এই ধৰণৰ সমস্যাৰ সমাধান হিচাপে আমি ইউজ কৰিব পাৰোঁ UPI Lite, যি নেট নাথাকিলেও সৰু খৰচবোৰ তৎক্ষণাত পঠাব পাৰি আৰু সেই ট্ৰেনজেকশ্যন শ্ব' নহয়। ফৰ এক্সাম্পল, আপুনি আপোনাৰ UPI Liteত 2000 টকা সোমোৱাই দিলে আৰু তাৰ পৰা সৰু সুৰা ট্ৰেনজেকশ্যনবোৰ কৰিলে। এতিয়া আপোনাৰ বেংক একাউণ্ট ষ্টেটমেণ্টত মাত্ৰ 2000 টকাটোহে শ্ব' হ'ব, বাকীবোৰ শ্ব' নহয়। ই হৈছে এটা মিনি ৱালেট, যিটো আপোনাৰ বেংক একাউণ্টৰ লগত সংযুক্ত থাকে। তাত আপুনি 2000 পৰ্যন্ত বেলেঞ্চ ৰাখিব পাৰে আৰু তাৰ পৰা দিনে 500 টকালৈকে একেলগে 20টা ট্ৰেনজেকশ্যন কৰিব পাৰে উইদাউট পিন অৰ OTP। ধৰক আপুনি চাহৰ দোকানত 30 টকাৰ চাহ বিস্কুট খালে আৰু নেট শ্ল' বাবে বা বেলেগ কাৰণত আপুনি পইচা দিব পৰা নাই। UPI Lite থাকিলে একো OTP নালাগে, ক্লিক কৰিয়ে পইচা দিব পাৰে। বেনিফিটবোৰৰ কথা ক'লে ফাষ্ট ট্ৰেনজেকশ্যন, পিন OTPৰ পৰা মুক্ত, ক্লিক কৰিলেই লেনদেন, ন' ইণ্টাৰনেট নিডেড ফৰ চেণ্ডিং, ইণ্টাৰনেট নালাগে পইচা পঠাবলৈ, ছেফ এণ্ড ছিকিউৰ, যিহেতু লাইট একাউণ্টত ফিক্স লিমিট থাকে, অনলি ₹2000, কিবা হ'লেও মূল একাউণ্টটো সুৰক্ষিত থাকে। ছেফ বেংক লোড, বেংক চাৰ্ভাৰৰ ওপৰত চাপ কমে, ফলত ফুল UPI ট্ৰেনজেকশ্যন ফাষ্ট হয়। পাৰফেক্ট ফৰ ডেইলি ইউজ, চাহ, গ্ৰ'চাৰী আদি সৰু খৰচৰ বাবে UPI Lite ইজ বেষ্ট। হাউ টু এক্টিভেট UPI Lite? গুগল পে, পেটিএম, ফোন পে, ভীম এপ খোলক, UPI Lite এপটো ছিলেক্ট কৰক, বেংক একাউণ্টটো লিংক কৰক, বেলেঞ্চ এড কৰক, মেক্সিমাম 2000 ৰুপিজ, ডান। এতিয়া আৰু OTP নালাগে, ক্লিক এণ্ড পে'। কি কথা আমি মনত ৰখাটো উচিত? UPI Liteৰে পইচা ৰিচিভ কৰিব নোৱাৰি, অকল পঠাবহে পাৰি। মেক্সিমাম বেলেঞ্চ 2000 ৰুপিজ আৰু পাৰ ট্ৰেনজেকশ্যন লিমিট 500 টকা। বন্ধুসকল, UPI Lite হৈছে কম খৰচৰ চেম্পিয়ন, ন' পিন, ন' ৱৰিজ। তেন্তে এতিয়া আপুনি UPI এপ খুলি UPI Lite এক্টিভেট কৰক আৰু আপোনাৰ পে'মেণ্ট লাইফটো আৰু লাইট কৰি লওক। ভিডিঅ'টো ভাল লাগিলে লাইক কৰক, শ্বেয়াৰ কৰক আপোনাৰ বন্ধু বান্ধৱীৰ লগত, আৰু এনে ডিজিটেল ফাইনেন্স ৰিলেটেড ভিডিঅ' চাই থাকিবলৈ আৰ্থিক বাৰ্তা চেনেলটো ছাবস্ক্ৰাইব কৰি লওক। লাইট মানে সৰু নহয়, সুবিধাৰ দিশত ই হৈছে ডাঙৰ। এইখিনি আছিল আজিৰ ভিডিঅ'টোৰ মূল কথা। পিছত আকৌ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায় মাগিছোঁ। ধন্যবাদ।